নমস্কাৰ আজি আপোনালোকলৈ লৈ আহিছো এটা ভিডিঅ' যিটোত এটা পকি RCC ঘৰৰ ফাউণ্ডেশ্যন বা ভেটি বনাওতে খুঁটা ৰাখিবলৈ কেনেকৈ ভেটিটো প্ৰস্তুত কৰা হয় কলম ফুটিং যিটোক কোৱা হয় হেতুক দেখুৱাৰ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক আমাৰ ঘৰৰ ষ্ট্ৰাকচাৰেল ড্ৰয়িংটো দেখুৱাইছোঁ এইটো এটা G+2 অৰ্থাৎ গ্ৰাউণ্ড+2 তিনিমহলীয়া ঘৰৰ ভেটিৰ প্লেন ড্ৰয়িংটোৰ সমান্তৰালভাৱে মই আপোনালোকক সাইটত একচুৱেলি কামবোৰ কেনেকৈ হয় হেতু দেখুৱাবলৈ চেষ্টা কৰিম ছবিখনত যেনেদৰে দেখা পাইছে গ্ৰাউণ্ড লেভেলৰ পৰা তলৰ ফুটিং বেডটোলৈকে মানে ফুটিং লেভেলটোলৈকে 5 ফুট বা কিছু কিছু জেগাত 6 ফুট গাঁতটো দ হ'ব প্ৰথম গাঁত খন্দাৰ পাছত তাত 150 mm 150 মিলিমিটাৰ ব্ৰিক সলিং কৰা হ'ব ব্ৰিক সলিং মানে গাঁতটোত ইটা সমানকে পাৰি গোটেই গাঁতটো কভাৰ কৰি দিয়া হ'ব ব্ৰিক সলিং বা ইটা পাৰি দিলে গাঁতটোত মাটিৰ যোনটো লোড বিয়াৰিং কেপাচিটি মানে লোড বহন কৰিব পৰা ক্ষমতা সেইটো বাঢ়ি যায় ঘৰটোৰ যোনটো ওজন সেই ওজনটো খুঁটাটো হৈ মাটিলৈ সমান্তৰালভাৱে স্প্ৰেড হৈ যায় ডিষ্ট্ৰিবিউট হৈ যায় আৰু মাটিডোখৰ ঢিলা বা খুৰখুৰা হ'লে সেইটো যাতে ভৱিষ্যতে বহি নাযায় তাৰ কাৰণে এটা ষ্টেবল লেভেল ব্ৰিক সলিঙে আমাক দিয়ে ব্ৰিক সলিংটো 150 mm 150 মিলিমিটাৰ বা 6 ইঞ্চি কৰা হয় আৰু এবাৰ ব্ৰিক সলিং হোৱাৰ পাছত তাৰ ওপৰত 100 mm মানে 100 মিলিমিটাৰ ডাঠ ঠিক PCC কৰা হয় প্লেইন চিমেণ্ট কনক্ৰিট যোনটোক কয় সেইটো PCC কৰা হয় এই PCC কৰিবৰ কাৰণে আপোনালোকে M10 গ্ৰেডৰ কনক্ৰিট ব্যৱহাৰ কৰিব পাৰে M10 অৰ্থাৎ 1:3:6 ৰেচিঅ'ত বনোৱা কনক্ৰিট মিক্সাৰ য'ত 1% চিমেণ্ট 3% বালি আৰু 6% শিলগুটি বা গিটি যোনটোক কয় এইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এই PCCটো 100 mm বা 4 ইঞ্চি আপোনালোকে দিব পাৰে PCC কৰাৰ পাছত তাৰ ওপৰত ষ্টীলৰ যিখন মেছ বা জালি বনোৱা হয় সেইখন তাত ৰখা হ'ব তাৰ পাছত সেই জালিখন ঢাকিবলৈ তাত 6 ইঞ্চি বা 150 mm কনক্ৰিট ঢলা হ'ব সেইখিনি কনক্ৰিট ঢলাৰ পাছত সেই লেভেলটো শুকোৱাৰ পাছত তাৰ ওপৰত ট্ৰেপেজয়েডেল পেটাৰ্ণত বাকি কনক্ৰিটখিনি ঢলা হ'ব ছবিখনত যিদৰে দেখা পাইছে এটা ট্ৰেপেজয়েডেল আকৃতিত কলমটোৰ কনক্ৰিটিং বা ফুটিংটো বনোৱা হ'ব আৰু এই পেটাৰ্ণটোক চিভিল ইঞ্জিনিয়াৰিঙৰ ভাষাত আইচোলেটেড ফুটিং বুলি কোৱা হয় এয়া আপোনালোকে স্ক্ৰীনত দেখা পাইছে আমাৰ গাঁত খন্দা ইতিমধ্যে সম্পূৰ্ণ হৈছে গাঁত খন্দাৰ পাছত এয়া গাঁতত সমানভাৱে ইটা পাৰি দিয়া হৈছে যোনটোক ব্ৰিক সলিং বুলি কোৱা হয় সমানকে গোটেই গাঁতটোত ধুনীয়াকৈ লেভেল কৰি ইটা পাৰি দিয়া হৈছে ইটা পাৰি দিয়াৰ পাছত তাত এতিয়া ঢালাই কৰিবৰ কাৰণে কনক্ৰিট মিক্সাৰ বনাই থকা হৈছে কনক্ৰিট মিক্সাৰ বনাওঁতে তাত চিমেণ্টৰ লগত ডক্টৰ ফিক্সিট কোম্পানীৰ 101 LW+ বুলি এটা মিক্সাৰ ব্যৱহাৰ কৰা হৈছে যিটো ব্যৱহাৰ কৰিলে চিমেণ্টৰ ৱাটাৰপ্ৰুফিং ক্ষমতাটো বাঢ়ি যায় চিমেণ্টত ক্ৰেক নহয় আৰু ভালকৈ চিমেণ্টৰ আৰু কনক্ৰিটৰ মিক্সাৰটোৰ ভাল কম্বিনেশ্যন বা ভাল মজবুতকৈ ইটোৰ লগত সিটো লাগি ধৰে
এইটো আপোনালোকে বজাৰত পাউডাৰ বা লিকুইড ফৰ্মত কিনিবলৈ পাব। 50 কেজি চিমেণ্ট মানে 1 বেগ চিমেণ্টত 200 ml 200 ml লিকুইড ইউজ কৰিব লাগে। আৰু কনক্ৰিটটোত বনাওঁতে আপোনালোকে ধ্যান দিব যে বেছি পুৰণা চিমেণ্ট ব্যৱহাৰ নকৰে। আপোনালোকে চিমেণ্টৰ বেগত তাৰ এক্সপাইৰী ডেট বা চিমেণ্টটো কেতিয়া বনোৱা হৈছিলে সেই বিৱৰণখিনি পাই যাব। এতিয়া ছবিত দেখুৱাৰ যেনেকৈ দেখুৱাইছে এইটো Y23 মানে 2023 চনৰ M02 মানে ফেব্ৰুৱাৰী মাহত চিমেণ্টটো বনোৱা হৈছে। চিমেণ্টটো বনোৱাৰ 3 মাহৰ ভিতৰত তাক ব্যৱহাৰ কৰিব লাগে, নহ'লে চিমেণ্টৰ কোৱালিটিটো বেয়া হৈ যায়। এইটো এটা PPC চিমেণ্ট মানে পোৰ্টলেণ্ড পৰ্জলানা চিমেণ্ট, যিটোত ফ্লাই এছ মিক্স হৈ থাকে। 34% ফ্লাই এছ এইটো চিমেণ্টত মিক্স হৈ আছে। কনক্ৰিট মিক্সাৰ ৰেডি হোৱাৰ পাছত মিক্সাৰখিনি ধুনীয়াকৈ ব্ৰিক চলিঙৰ ওপৰত গাঁতটোত ঢালি দিয়া হয় আৰু এটা সমান লেভেল কৰি দিয়া হয়। এইটো কৰাৰ পাছত এয়া ফটোত আপোনালোকে ফিনিছ প্ৰডাক্টটো ফাইনেল যোনটো ফুটিং বেড সেইটো আপোনালোকে দেখা পাইছে। এনেকৈ ফুটিং বেডটো তৈয়াৰ কৰিলে আপোনালোকে এটা সমান পৃষ্ঠ পায়, য'ত আপোনালোকে ষ্টীলৰ জালিখন বা মেচখন ৰাখিব। তাৰোপৰি খুটাৰ বা ঘৰৰ যোনটো লোড সেই লোডটো সমানকৈ গাঁত মাটিলে ডিষ্ট্ৰিবিউট হৈ যায়। আপোনাৰ খুটাটো তললৈ আগলৈ বহি যোৱাৰ সম্ভাৱনাটো কমি যায়, যিহেতু লোডটো সমানকৈ ডিষ্ট্ৰিবিউট হৈ যায় গোটেই মাটিখিনিত। ভাল ৱাটাৰ প্ৰুফিং হয়, সেইকাৰণে এনেকৈ বেডটো প্ৰিপেয়াৰ কৰিব লাগে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। নেক্সট ভিডিঅ'ত আমি ফুটিঙৰ ষ্টীল মেছ বা জালিখন কেনেকৈ বনায় আৰু খুটাটো কেনেকৈ বনায় তাক চাম, আৰু ফুটিং বেডত মেছ প্লাছ খুটাটো কেনেকৈ সমানকৈ ৰাখি ফুটিংটো কমপ্লিট কৰে সেইখিনি চাম। ধন্যবাদ।